Finally ready pura. Tamul. Ki singis aso na? Efale sai pili koi dia. Sao dekhai dia. Ki singi asa? Ha? Tamul. Oh. Daddy singi aso. Ki singi asa? Mission daddy. Hoy niki ki hor logot kham. Singi loisu pura sotalte thokka mosundri hak aru ase sotalte man dhuniya pura dhuniya ke singi loisu. Hello, welcome back to my channel again. Aji apnalokor sorlai pura traditional wear attire pura wear kori hisu. Dekha paise ya pura dhuniyake nije boyolua muffler fulam aru tolar phale ase gero teneke top etar logot t-shirt etar logot tie off korisu aru aji apnalokor agole loi ahisu porkor duta recipe eta boil hobo eta oil edit hobo apnalokok pura process tu banai dekham aru khai kine taste kori janam taste tu kenekwa keep watching. The recipe to kali kiki ingredient lagibo idia dekhable chesta korim. Let's go yate moi thunike thoisu hoje. So first aji banam tilor hoite gahuri etu hobo oil edit aru losu black pepper teneke kori aru boilot lagibo boilot use koribar kane losu alu kati thoisu dhuniyake eya hoise tio aru gajor logote onion decorationer kane aru onion yatu dhuniyake kati thoisu piaz আৰু লইছো মুসুন্দ্ৰি হাক ঘৰৰে আৰু লইছো মান ধনিয়া আৰু কেঁচা জলকীয়া আৰু ইটো হৈছে মেইন বস্তুটো পৰ্ক মাংসৰ টুকুৰাখিনি ধুনিয়াকে বইল কৰিলাম আমি নিমখ অন দি কিনে ধুনিয়াকে বইল হৈ গৈছে পুৰা ধুনিয়া মাষ্টাৰ্ড অইল এতিয়া ব্যৱহাৰ কৰি মাষ্টাৰ্ড অইল অলপ ল'ব হালদি আৰু নিমখ ঢালি ধুনিয়াকে পিয়াজে ভাজিলাম আৰু জলকীয়া গোটাকে দি দিছো পিছত ফুটাই দিম জলকীয়াখিনি আৰু লৈছো জালুকৰ গুড়া অলপ সময় ভাজাৰ পিছত আমি তিলৰ সৈতে আকৌ ভাজিম ধুনিয়াকে অলপ সময়ৰ কাৰণে এনেকে ভাজি থাকিম ইফালে ভাজা হৈ গৈছে পানী অকণ ঢালি অলপ সময়ৰ কাৰণে এনে ধৰণে কুক কৰিম তাৰপিছত ইফালে আমি বইলটো ষ্টাৰ্ট কৰি দিম এতিয়া বইলত দিছো অকল পানী নিমখ হালদি আৰু আলু কাটি থোৱা আৰু গাজৰো দি দিম লগতে আৰু লগত দি দিম মুসুন্দ্ৰি হাক আৰু এনে ধৰণে অলপ সময়ৰ কাৰণে হিজাম ইয়াতে জলকীয়াও দি দিম গোটাকে দি ৰখা পিয়াজখিনিও এনে ধৰণেৰে দি দিম পুৰা বইল হ'ব অইল ফ্ৰী ৰেডি হৈ গৈছে তিল আৰু পৰ্ক আৰু ইফালে ৰেডি হৈ গৈছে যোনটো বইল পৰ্কটোৰ ৰেচিপিটো ধুনীয়াকৈ হৈ গৈছে মান ধনিয়া দি আমি এতিয়া চাৰ্ভ কৰিম ফাইনেলি ৰেডি পুৰা থালি ৰেডি পৰ্কৰ এইটো হৈছে তিলৰ তিল উইথ পৰ্ক আৰু এইটো হৈছে ফুল বইল পটেটো পৰ্ক তেনেকৈ কৰি তো টেষ্ট কৰি জনাম কেনেকুৱা হয় টেষ্টটো তিল পৰ্কটো খুবেই টেষ্টি হয় এতিয়া আমি বইল পৰ্কটো ট্ৰাই কৰিম কেনেকুৱা হৈছে খুবেই গৰম হৈ আছে এইটো হৈছে বইল পৰ্ক এইটো খুবেই টেষ্টি পুৰা অইল ফ্ৰী হয় আজি অইল ফ্ৰী পৰ্ক আৰু যোনটো তিল আৰু পৰ্ক আছিলে সেইটো খুবেই টেষ্টি হৈছে এনেকুৱা ধৰণৰ যদি ৰেচিপি ভিডিঅ' চাবলৈ বিচাৰে তেন্তে কিপ কমেণ্ট
Thank you for your valuable time.